নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিলোঁ কণী আৰু আলুৰে বনোৱা এটি সহজ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহীটো যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া তাত সৰিয়হৰ তেল দি দিব লাগিব আৰু তেলখিনি দিয়াৰ পিছত সিজাই লোৱা কণী 4টা দি দিব আৰু সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি ভালকৈ ভাজি ল'ব লাগিব। কণীকেইটা ভজা হৈছে, এতিয়া কণীকেইটা উঠাই ৰাখিব। সেই তেলতে সিজাই লোৱা আলুকেইটা দি দিব লাগিব আৰু নিমখ হালধি একেলগতে দি আলুখিনিও অলপমান ভাজি ল'ব লাগিব। আলুখিনি ভজা হৈছে, এতিয়া আলুখিনি উঠাই ৰাখিব। পুনৰ কেৰাহীটোত সৰিয়হৰ তেল অলপমান দি দিব আৰু তেলখিনি গৰম হ'লে তাত মিহিকৈ কটা পিঁয়াজ এটা দি দিব লাগিব আৰু একেলগতে খুন্দি লোৱা আদা নহৰু দি দিব। আদা নহৰু আৰু পিঁয়াজখিনি ভালকৈ ভাজিব লাগিব। সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব। নিমখ হালধিখিনি দিয়াৰ পিছতো লৰাই ভাজিব লাগিব। এতিয়া জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ দি ভালকৈ সকলোখিনি মিহলাই ল'ব। এতিয়া অলপমান পানী দিব যাতে মছলাখিনি জ্বলি নাযায়। তাৰপিছত ভালকৈ মিহলাই ল'ব। এতিয়া ভাজি লোৱা কণী আৰু আলুখিনি দি দিব আৰু তাৰপিছতো লৰাই মছলাৰ সৈতে ভালকৈ 3 পৰা 4 মিনিটমান সময় ভাজিব লাগিব। গেছৰ জুই কমত ৰাখিব। তিনি 4 মিনিট ভজাৰ পিছত তাত জোখমতে পানী দি দিব লাগিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে আৰু গেছৰ জুই কমত ৰাখিব। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব। এতিয়া তাত কেঁচা জলকীয়া 3টা দি দিব লাগিব আৰু অলপমান গৰম মছলা গুড়ি দি দিব। তাৰপিছত 5 মিনিটমান সময় উতলাব লাগিব। গেছৰ জুই কমত ৰাখিব। পাঁচ মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু এয়া কণী আলুৰ সহজ ৰেচিপি ৰেডি হৈ গ'ল। এই ৰেচিপিটো আপোনালোকে গৰমে ভাত, ৰুটি নতুবা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব পাৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব।
ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপিৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।